হ্যালো, আপোনালোকক স্বাগত জনাইছোঁ মোৰ চেনেলটোলৈ। আজি আজি আন এটা ফুড ব্লগছ লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আজি বনাবলৈ লৈছোঁ মই ফিছ কৰ্মা। তো আহক আমি ভিডিঅ'টো উপভোগ কৰোঁ, আৰু ভিডিঅ'টো ভাল পালে চাই পেলাই আপোনালোকে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ মই ফুড ব্লগছ আগলৈকে দি যাবলৈ চেষ্টা কৰিম। তো আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। ফিছ কৰ্মা বনাবৰ কাৰণে লাগিব আধা কেজি মাছ, ৰৌ মাছ। মাছৰ পৰিমাণটো নিজৰ হিচাপমতে দিব লাগে, আধা কেজি আনিছোঁ। তো মাছখিনি ভালদৰে ধুই তাতে মই মেৰিনেশ্যন কৰি থৈছোঁ। হালধি আৰু অলপ নিমখ দি পেলাই মেৰিনেশ্যন কৰি থোৱা আছে। তাৰপাছত লৈছোঁ মই 6-7টামান শুকান জলকীয়া। শুকান জলকীয়াকেইটা মই 3-4 ঘণ্টা আগতে গৰম পানী তিয়াই থোৱা আছে, আৰু এটা নহৰু বাকলি গুচাই লোৱা হৈছে, আৰু দুটুকুৰা আদা দি পেলাই মিক্সিত দি ধুনীয়াকৈ এটা পেষ্ট বনাব লাগিব। যিখিনি জলকীয়া শুকান জলকীয়া তিয়াই থোৱা হৈছিলে, আৰু তাৰ লগত আদা, দুটুকুৰা আদা আৰু এটা নহৰু, এনেকৈ দি এইটো মই পেষ্ট কৰি ল'লোঁ মিক্সিত। তাৰপাছত আমি আগৰ প্ৰচেছটোলৈ যাম অলপ। তাৰপাছত ডাঙৰ চাইজৰ দুটা পিঁয়াজ তেলত ফ্ৰাই কৰি এইটো মানে খোৱা আছে আগতীয়াকৈ, সেইখিনি এইটো পেষ্ট কৰিব লাগিব। ফ্ৰাই কৰি থোৱা পিঁয়াজখিনি মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই লোৱা হ'ল। মাষ্টাৰ্ড অইল, 10 টেবুল স্পুন, 10 টেবুল স্পুন হ'ব। তাৰপাছত আমি যিখিনি মাছ মই মেৰিনেশ্যন কৰি থৈছিলোঁ হালধি আৰু নিমখ দি, তো মই গোটেইখিনি প্ৰথমে ফ্ৰাই কৰি ল'ম। Thank you.
বেছি দিয়া নাই, মই এইটো গ্ৰেভি টাইপতে বনাইছোঁ, জোল হিচাপে বনোৱা নাই। তো লাহেকৈ দি ইয়াত ফ্লেমটো অলপ ল' কৰি থোৱা আছিলে, এইটো অকণমান হাই কৰিব লাগে। হাই কৰাৰ পাছত এইটো একো কৰিব দৰকাৰ নাই, তাত ধুনীয়াকৈ মাছটো ধুনীয়াকৈ ইয়াত হাইকৈ দি দিব লাগে। ফ্ৰাই মাছখিনি যিখিনি আছিলে ধুনীয়াকৈ ইয়াত দিব লাগে, দি দিব লাগে। 10 মিনিট ফ্লেম দিয়াৰ পাছত দেখিছে না কিমান ধুনীয়া এটা কালাৰ আহিছে, বহুত ধুনীয়া কালাৰ আহিছে। এচামুচ ধনিয়া পাউডাৰ, বেছি নহয় এচামুচ, চামুচ জিৰা পাউডাৰ। তো 9 মিনিট এই মছলাখিনি দিয়াৰ পাছত এইটো ৰেডি হৈ গ'ল। তো আপোনালোকে ভিডিঅ'টো চাই পাওক, ভাল পাওক বুলি আশা ৰাখিলোঁ, যে দীঘলীয়াকো আৰু নকওঁ। ধন্যবাদ। তো গৰমা গৰম ফ্ৰিজ কৰমা ৰেডি হৈ গ'ল, ইমান ধুনীয়া লাগিছে কালাৰ দেখিছে, টেক্সাৰ কালাৰ কি ধুনীয়া। তো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিলোঁ, ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।